স্থবিৰ যোৰহাট মাজুলী দলঙৰ কাম। 5 ছেপ্টেম্বৰৰ পৰাই বন্ধ দলঙৰ কাম। কামেৰি পলায়ন নিৰ্মাণকাৰী প্ৰতিষ্ঠান ইউপি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যন লিমিটেডৰ উপ ঠিকাদাৰী প্ৰতিষ্ঠান ব্ৰডিৰাই কনষ্ট্ৰাকশ্যনৰ মাজত সৃষ্টি হোৱা বিবাদৰ পৰিণতিত এতিয়া অচলাৱস্থা দলঙৰ নিৰ্মাণ কাৰ্য। দলঙৰ কাম বন্ধ হোৱাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ পত্ৰ প্ৰেৰণ কৰি হস্তক্ষেপ বিচাৰিছে। 2021 চনত ভূমি পূজনেৰে মুখ্যমন্ত্ৰীয়ে কামৰ আৰম্ভণি কৰা সপোনৰ দলংখন 2025 বৰ্ষৰ ডিচেম্বৰ মাহত সম্পূৰ্ণ হৈ উঠাৰ কথা আছিল। শেহতীয়াকৈ ঠিকাদাৰী প্ৰতিষ্ঠান দুটাৰ সংঘাতৰ পৰিণতিত সৃষ্টি হোৱা অচলাৱস্থাৰ পাছত নিৰ্ধাৰিত সময়ত দলংখন হৈ উঠিবনে নাই তাক লৈ অনিশ্চয়তাই দেখা দিছে। মানুহৰ বেমাৰী চেমাৰী হ'লেও তাত মিঙতৰ হেৰি নাই, মেডিকেল চেডিকেলৰ জেটাইটো কম আৰু মেডিকেলৰ হেৰি ডক্টৰ চক্টৰ এইবোৰ কম, সেইটো কাৰণে মাজুলী বাহিৰতো পুৰা কান্দি আছে, দুখত ভুগি আছে। আনহাতে প্ৰতিবাদত উত্তাল হৈ পৰিল মাজুলী আৰু লখিমপুৰ জিলাৰ সীমান্তৱৰ্তী তামাৰ গাঁও। সীমান্তৰ খেৰকটীয়া নৈৰ ওপৰত পকী দলং নিৰ্মাণৰ দাবীত মিচিং জাতীয় সংগঠনৰ নেতৃত্বত ওলাই আহিল শ শ জনতা। বিশেষকৈ লখিমপুৰ জিলাৰ পূব তেলাহী গাঁও পঞ্চায়তৰ অন্তৰ্গত তামাৰ গাঁও আৰু মাজুলী সংযোগী পথৰ তামাৰ গাঁও অংশত অৱস্থিত কাঠৰ দলংখন যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটন হোৱাৰ আশংকা কৰিছে গাঁওবাসীয়ে। ৰাইজৰ মেৰামতিৰ ফলস্বৰূপেহে কেতিয়াও আমাৰ যাতায়াতৰ কাৰণে সুবিধাজনক অৱস্থাত আছে, নহ'লে এইখন কেতিয়াবা পানীৰ তলত পৰি যায়। এইকাৰণে অসম চৰকাৰক আমি শীঘ্ৰে আহ্বান জনাইছোঁ, কাটৰ অনুৰোধ জনাইছোঁ, ৰাজহাৰ স্বৰূপে যাতায়াতৰ ৰাজহাৰ স্বৰূপে দলং কৰি অতি সোনকালে আৱণ্টন দি পকী দলং আৱণ্টন দি নিৰ্মাণৰ কাম আৰম্ভ কৰিব লাগে। তিয়ংকৰ পৰা দিগন্ত হাজৰিকা আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।